নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল ইতিমধ্যে আপোনালোকে গম পাইছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত ফুৰিয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেম বা 5 ইয়াৰ্ছ ইন্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ সেকেন্ড সেমিষ্টাৰত অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকে যদি অনলাইন geo.in ৰ জৰিয়তে পৰীক্ষাৰ প্ৰপত্ৰ পূৰণ কৰিছিলে তেতিয়াহলে তেওঁলোকে আকৌ এবাৰ অনলাইনত তেওঁলোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ আছে হেতু কৰিব লাগিব গতিকে এই যি ভিডিও আছে এই ভিডিওটোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে এই যি নতুনকৈ ফৰ্ম ফিলআপ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে কোনটো ওয়েবসাইটত যাব কেনেকৈ ফৰ্ম ফিলআপ কৰিব লাগিব পাছৱৰ্ড যদি পাহৰি যায় তেতিয়া কি কৰিব সকলোবিলাকৰ ওপৰত আজি এই ভিডিওটোত আলোচনা কৰিম ভিডিওটো অলপ দীঘলীয়া হ'ব পাৰে কিন্তু ভিডিওটো স্কিপ নকৰিব প্ৰতিটো ষ্টেপে চাই যাব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হক আজি আমি মূল ভিডিওটো আৰম্ভ কৰো এতিয়া চাওক আপোনালোকৰ ডিসপ্লেত ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো সমৰ্থৰ পোৰ্টেল আছে হেতু ডিসপ্লেত দেখা পাই আছে এই পোৰ্টেলৰ জৰিয়তে আপোনালোকৰ যি 4 ইয়াৰ্ছ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ সেকেন্ড সেমিষ্টাৰ বা 5 ইয়াৰ্ছ ইন্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ সেকেন্ড সেমিষ্টাৰৰ নতুনকৈ প্ৰপত্ৰ পূৰণ কৰিব লাগিব পৰীক্ষাৰ এইটোৰ জৰিয়তে কৰিব লাগিব ইয়াত যদি আপোনালোকে সাইড ইয়াত আপোনালোকৰ তিনিটা অপচন পাব এটা আছে লগইন এটা আছে নিউ ইউজাৰ ৰেজিষ্ট্ৰেচন আৰু এটা আছে পাব্লিক নোটিছ ইয়াত আমি কি কৰিব লাগিব লগইনত ক্লিক কৰিব লাগিব ঠিক আছে যদি হে ৰেজিষ্ট্ৰেচন কৰা নাই তেতিয়াহলে ইয়াত গৈ কিনে আপোনালোকে ৰেজিষ্ট্ৰেচনটো কৰি ল'ব পাৰে ইয়াত আপোনালোকৰ যি সমূহ অপচন আছে এই অপচনসমূহৰ পৰা যিকোনো এটা অপচন সিলেক্ট কৰি যিকোনো এটা অপচন নহয় যিটো আপোনালোকৰ বাবে শুদ্ধ বুলি ভাবে হেতুৱে ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰিব পাৰিব ইয়াত মই জাস্ট আপোনালোকৰ বিএ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব হেতু দেখাই দিব বিচাৰিছো ইয়াৰ বাহিৰে আমাৰ যিখিনি ষ্টুডেন্ট BSc আছে বা বিভকৰ আছে বা এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ বাবেও একে প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁলোকে কৰিব পাৰিব ঠিক আছে ইয়াত আপোনালোকে বিচাৰিব লাগিব বেচেলৰ অফ আৰ্টছ গতিকে ইয়াত আপোনালোকে পাব বেচেলৰ অফ আৰ্টছ ওকে ইয়াত চাওক আপোনালোকে জিও ফৰ ABA বেচেলৰ অফ আৰ্টছ ইয়াত জাস্ট আপোনালোকে সিলেক্ট কৰিব তলতে আছিল আপোনালোকে যদি চাই তেতিয়াহলে তলতে BSc আছিল তাৰছত এই এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ অপচন হ'ব আপোনালোকে পাব তাৰছত ইয়াত আপোনালোকৰ যিটো নেম আছে আপোনালোকৰ যিখন আইডি কাৰ্ড আছে অৰ্থাৎ সমৰ্থত এপ্লাই কৰাৰ পিছত নিশ্চয় আপোনালোকে এখন আইডি কাৰ্ড পাইছিলে তাত আপোনালোকৰ নামটো আছিল সেই নামটো ইয়াত দিব লাগিব দি ইয়াত আপোনালোকৰ যিটো এনৰোলমেন্ট নাম্বাৰ আপোনালোকৰ যদি পাহৰি গৈছে তেতিয়াহলে আপোনালোকে মহাবিদ্যালয়ত গৈ কিনে কন্টাক্ট কৰিব আপোনালোকৰ যিটো সমৰ্থৰ এনৰোলমেন্ট নাম্বাৰ আছিল এনৰোলমেন্ট নাম্বাৰটো প্ৰভাইড কৰি দিয়া হ'ব তাৰছত আপোনালোকে কি কৰিব লাগিব এই যি ক্যাপচা আছে এই ক্যাপচাটো ইয়াত দিব লাগিব দি সাবমিটত ক্লিক কৰিব লাগিব ঠিক আছে আপোনালোকৰ যেটো ৰেজিষ্টাৰ ইমেইল আইডি আছে ইমেইল আইডিত এটা ওটিপি যাব সেই ওটিপিটো আপোনালোকে দিব লাগিব তাৰছতে আপোনালোকৰ নিউ ৰেজিষ্ট্ৰেচন যেটো প্ৰক্ৰিয়া আছে এটো সমাপ্ত হ'ব এহিনতে আপোনালোকক এটা ইম্পৰ্টেন্ট আপডেট দিব বিচাৰিছো যে E-PATHSHALA পৰিয়ালৰ তৰফৰ পৰা জিও জিনিয়াস নামেৰে এটা নতুনকৈ কোচিং সেন্টাৰ ষ্টাৰ্ট কৰা হৈছে য'ত আমি ক্লাছ 11 ৰ পৰা আপ টু MA লৈকে জিওগ্ৰাফি ক্লাছসমূহ আপোনালোকক প্ৰভাইড কৰিম লগতে যি ষ্টাডি মেটেৰিয়েল থাকিব যি কোৱেশ্চনছ থাকিব সকলোবিলাক আপোনালোকক প্ৰিন্টেড প্ৰভাইড কৰা হ'ব অৰ্থাৎ আপোনালোকে কোনো ধৰণৰ লিখিব নালাগে আপোনালোকক জেৰক্স প্ৰভাইড কৰা হ'ব এই কি কোচিং সেন্টাৰ এই কোচিং সেন্টাৰ আপোনালোকৰ ৰঙিয়া খুনেহৰ আৰু গুৱাহাটীত আছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় তেতিয়াহলে ডেসক্ৰিপচন বক্সত এটা হোৱাটসঅ্যাপ গ্ৰুপৰ লিংক দি থৈ দিম আপোনালোকে তাত জয়েন কৰি আমাৰ লগত কথা পাতি ল'ব পাৰিব য'ত মই নিজে আপোনালোকক পঢ়াম আপোনালোকক ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰিম লগতে এইবাৰ যদি কোনোবা ছাত্ৰ ছাত্ৰী আছে যিয়ে যাৰ জিওগ্ৰাফি আছে সেকেন্ড সেমিষ্টাৰ তেতিয়াহলে কমেন্ট কৰিব মই আপোনালোকৰ পৰীক্ষাত আহিব পৰা সম্ভাৱ্য কেইটামান প্ৰশ্ন দিম হেকিটা যদি প্ৰশ্ন আপোনালোকে পৰীক্ষাৰ বাবে চাই যায় তেতিয়াহলে নিশ্চয় হি আপোনালোকক সহায় কৰিব গতে কমেন্ট কৰিব নাপাহৰিব এহিতে আপোনালোকক এটা কথা আকৌ জনাব বিচাৰিছো বহুতে ইউটিউবৰ মোৰ যি ভিডিও আছে ইয়াৰ আগৰ ভিডিওটোত কমেন্ট কৰি আছে যে তেওঁলোকৰ যিখিনি ডিটেইলছ আছে এই ডিটেইলছটো ইনভ্যালিড দেখাই আছে এতিয়া চাওক যদিহে আপোনালোকৰ যি ডাটা আছে ডাটাটো ইনভ্যালিড দেখায় লগইন কৰিব যাওতে তেতিয়াহলে আপোনালোকে মনত ৰাখিব আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেচন আছে ৰেজিষ্ট্ৰেচনটো এতিয়ালৈকে হোৱা নাই গতিকে তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব নিউ ইউজাৰ ৰেজিষ্ট্ৰেচনটো কৰি ল'ব লাগিব
এতিয়া আপোনালোকে যেতিয়া OTP-টো দিব OTP-টো দিয়াৰ পিছত আপোনালোকে এবাৰ পাছৱৰ্ড এটা দিব লাগিব গতিকে পাছৱৰ্ডটো মনত ৰাখিব ইউজাৰ নেমটো আপোনালোকৰ সাধাৰণতে যেটো এনৰোলমেন্ট নাম্বাৰ আছিল সেই এনৰোলমেন্ট নাম্বাৰটোৱে থাকিব ইয়াত জাস্ট আপোনালোকে এতিয়া আপোনালোকৰ যেটো পাছৱৰ্ড আছে পাছৱৰ্ডটো ক্ৰিয়েট কৰিব কৰি সাবমিটত ক্লিক কৰিব এতিয়া আপোনালোকে যেটো লগইন পেজ আছে লগইন পেজটোলৈকে ৰিডাইৰেক্ট হ'ব ইয়াত আপোনালোকৰ এনৰোলমেন্ট নাম্বাৰটো দিব দি ইয়াত জাস্ট আপোনালোকে যেটো পাছৱৰ্ড দিলে সেই পাছৱৰ্ডটো ইয়াত দিব দি লগইনত ক্লিক কৰিব গতিকে মই লগইনটো কৰি লও যেটোকে এটো আপোনালোকৰ প্ৰাইভেচিৰ লগত ৰিলেটেড গতিকে মই আপোনালোকক এনৰোলমেন্ট নাম্বাৰ আৰু পাছৱৰ্ডটো দেখাব নোৱাৰিম তাৰ বাবে ক্ষমা কৰিব তাৰপিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা পপআপ আহিব বা উইন্ডোজ খোল হ'ব ইয়াত মনত ৰাখিব আপোনালোকৰ একাডেমিক বেংক ক্ৰেডিট লাগিব গতিকে ইয়াত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যেটো ABC ID আছে হেতু জাস্ট ইয়াত ক্লিক কৰি আপোনালোকে এড কৰি ল'ব লাগিব গতিকে ইয়াত আপোনালোকে ক্লিক হিয়াৰ লিংক ক্ৰিয়েট ইউৰ ABC একাউণ্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ আকৌ নতুন এটা উইন্ডো খোল হ'ব ইয়াত আপোনালোকে ডিজি লকাৰৰ জৰিয়তে ABC ID টো ক্ৰিয়েট কৰিব লাগিব এতিয়া আপোনালোকে ডিজি লকাৰৰ জৰিয়তে পোনপ্ৰথমতে আপোনালোকৰ যে ABC ক্ৰেডিট আছে ABC ক্ৰেডিট বা ABC ID আছে হেতু লিংক কৰিব লাগিব মোবাইল নম্বৰ ইউজাৰ ID বা আধাৰ যি নম্বৰ আছে আধাৰ নম্বৰৰ জৰিয়তে লিংক কৰিব পাৰিব ইয়াত আধাৰ নম্বৰটো দিব বা ইয়াত আপোনালোকৰ ইউজাৰ ID আৰু পাছৱৰ্ডটো দিব বা ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো দিব দি নেক্সটত জাস্ট ক্লিক কৰিব এতিয়া ABC যি ID আছে আইডিটো কেনেকৈ ক্ৰিয়েট কৰিব লাগে হেতু যদি নাজানে তেতিয়াহলে ডেসক্ৰিপচন বক্সত এটা মই লিংক দি থৈ দিম এই লিংকৰ সেই ভিডিওটো আপোনালোকে এবাৰ চাব চাই কিনে আপোনালোকে আপোনালোকৰ যে ABC ID আছে এই আইডিটো ক্ৰিয়েট কৰি ল'ব পাৰিব এতিয়া যেতিয়া আপোনালোকৰ ABC ডিটেইলছ সাবমিট হ'ব এনেকৈ সাকসেস বুলি আহিব ইয়াত আহিছে ABC ডিটেইলছ সাবমিটেড ইয়াত তাৰ পিছত আপোনালোকে আকৌ ড্যাশবৰ্ডত যাব গৈ ইয়াত আপোনালোকৰ যেটো exam form filling in is two step process first select your semester course ইয়াত জাস্ট আপোনালোকে কি কৰিব লাগিব ক্লিক কৰিব লাগিব তাৰ পিছত আপোনালোকে semester course select কৰিব লাগিব bachelor of arts course selection history গতিকে ইয়াত আমি কি কৰিম bachelor of arts ত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ এনেকুৱা ধৰণৰ অপচন বিলাক আহিব ইয়াত আমি মোৰ যে ইয়াত আপোনালোকে ডিটেইলছ ইনটি পাব ইয়াত তাৰপিছত কি কৰিব লাগিব ক্লিক হিয়াৰ টু সিলেক্ট ইউৰ কোৰ্স ইয়াত জাস্ট আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ অপচনসমূহ আহিব কোৰ সাবজেক্টটো প্ৰথমতে দিব লাগিব কোৰ 1 কোৰ 2 কোৰ 3 মাল্টিডিসিপ্লিনাৰী সাবজেক্ট ভ্যালু এডেড কোৰ্স আৰু স্কিল এনহান্সমেন্ট কোৰ্স তাৰপিছত ইয়াত আমি সাবমিটত ক্লিক কৰিব লাগিব ইয়াত আপোনালোকৰ পেপাৰ কেখন ইয়াত আহি যাব আহি যোৱাৰ পিছত সাবমিট কোৰ্স সিলেকশনত আমি ক্লিক কৰিব লাগিব গতিকে ইয়াত আমি সাবমিট কোৰ্স সিলেকশনত ক্লিক কৰিলো ওকে ক্লিক কৰিম এতিয়া তাৰপিছত আমি কি কৰিম course submitted successfully click here আহিছে যে ইয়াত জাস্ট আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত এখন এনেকৈ আহি যাব আহি যোৱাৰ পিছত ইয়াত আমি কি কৰিব লাগিব এখনৰ এটা কপি প্ৰিন্ট আউট উলাব লাগিব প্ৰিন্ট আউট উলা কিনে আমি এখন মহাবিদ্যালয়ত জমা দিব লাগিব তাৰপিছত আপোনালোকে আকৌ ড্যাশবৰ্ডত আহিব আহি স্টেপ 2 ত কি কৰিব লাগিব এক্সাম সিলেকশন কৰিব লাগিব এক্সামিনেশন সেকশনত আহিব লাগিব ইয়াত আমি ক্লিক কৰিলো তাৰপিছত ইয়াত ক্লিক কৰিব লাগিব ক্লিক হিয়াৰ ফৰ এক্সামিনেশন ফৰ্ম গতিকে ইয়াত জাস্ট আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত এনেকৈ আপোনালোকৰ অপচনসমূহ আহিব অহাৰ পিছত তলৰ পিনে আহিব আহি সাবমিটত জাস্ট ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ লগ আপোনালোকৰ যিখন ফৰ্ম থাকিব ফৰ্মখন সাবমিট হৈ যাব অৰ্থাৎ পৰীক্ষাৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন সাবমিট হৈ যাব তাৰপিছত ইয়াত আমি আপোনালোকৰ কেইটামান অপচন সিলেক্ট কৰিব লাগিব প্ৰথমতে আপোনালোকৰ PWD হয় নেকি হেতু সুধিছে গতিকে যদি নহয় ইয়াত আমি নোট সিলেক্ট কৰিম নোট সিলেক্ট কৰি জাস্ট সাবমিট যেটো বটন আছে সাবমিট বটনত ক্লিক কৰিম ক্লিক কৰাৰ পিছত মোৰ যিখন এক্সাম ফৰ্ম আছে এক্সাম ফৰ্মখনৰ এনেকৈ পাৰ্সিয়ালি সাবমিট হ'ব তাৰপিছত সাবমিট এক্সাম ফৰ্ম আকৌ আহিব ইয়াত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন ফৰ্ম থাকিব সেই ফৰ্মখন ফাইনালি সাবমিট হ'ব তাৰপিছত প্ৰিন্ট এপ্লিকেশন ফৰ্মত যাব গৈ কিনে এখন আপোনালোকে প্ৰিন্ট আউট উলাই কিনে লগত আহি দিব নহলে মহাবিদ্যালয়ত যদি জমা দিব বিচাৰে তেতিয়ালে দিব লাগিব বা মহাবিদ্যালয়ত যদি জমা বিচাৰে তেতিয়ালে তাত আপোনালোকে জমা দিব লাগিব এই গোটেই প্ৰসেছটো আপোনালোকক জনাই দিলো গতিকে আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলে উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলে উপকৃত কৰিছে তেতিয়ালে অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়ালে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য কোনো এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতি ৰাইজলৈকে মই জৰুৰী কৰিলে এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম